নমস্কাৰ মই সনন কুমাৰ নাথ এটি নতুন ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি আমি আছো তেজপুৰ চহৰৰ একেবাৰে মাজমজিয়াত অৱস্থিত গণেশ ঘাটত আমি আসলতে ইউনিভার্সিটিৰ পৰা এনে ফুৰিব আহিছিলোঁ যেতিয়া আজি শনিবাৰ উইকেন্ড হয় বন্ধ থাকে গতিকে ফুৰিব আহোঁতে আমি কিছু গম পালোঁ যে ইয়াতে আজি অষ্টমী চলি আছে গতিকে ভাবিলোঁ এনে এপাক ফুৰিব ধৰ্মমূলক স্থানত আহি সদায় মনটো ভাল লাগে পবিত্ৰ লাগে আজি মোৰ লগত আছে মোৰ বন্ধু পণ্ডৰপ দাস পণ্ডৰপ কেনেকুৱা তোমাৰ অনুভৱ ইয়াতে আহি পিছফালে যে দেখিছে মোৰ পিছফালে ব্ৰহ্মপুত্ৰ পাৰ গতিকে বলকচোন এতিয়া আপোনালোকক